হঠাৎ আহিল আমাৰ মাজলৈ এটা বহুত ডাঙৰ খবৰ আপোনালোকেতো নিশ্চয় গম পাইছে কৰিশ্মা নাথে ইমূৰৰ পৰা সিমূৰলৈকে নাগাৰা নাম গাই সকলোৰে মন জয় কৰিছে যিহেতু কৰিশ্মা নাথে বিহুত বিহুৰ মানে সুৰত নাগাৰা নাম পৰিৱেশন কৰিছিলে আৰু বহুত বিতৰ্কত অহাৰ পিছত কৰিশ্মা নাথক সংঘৰ পৰা বহিষ্কাৰো কৰিছিলে আৰু কৰিশ্মা নাথে ভুলবশতঃ তেখেতৰ ভৰিত যিহেতু গামোচাখন লাগিছিলে বহুতে সমালোচনা কৰিছিলে তথাপিতো তেখেতে বহুত ধুনীয়া নাগাৰা নাম গাই কাৰণে ৰাইজে আঁকোৱালি ল'লে তাৰপিছত এতিয়া এনেকুৱা এটা দিন আহিল যে মানে কৰিশ্মা নাথক ইমানেই বেছি ৰাইজে মৰম কৰিব লৈছে যি নেকি কৰিশ্মা নাথে এতিয়া এখন নতুন চিনেমা কৰিছে তাত কেইকেইটা আছে আৰু বহুকেইজন আছে গতিকে সঁচাকৈ বহুত বেছি ভাল লাগিছে আমাৰ কাৰণে গৌৰৱৰে কথা কিন্তু এটা কথা কৰিশ্মা নাথক মই এইকাৰণেই বহুত বেছি ভাল পাওঁ তেখেতে সাজপাৰ বহুত ধুনীয়াকৈ বহুত ধুনীয়াকৈ মানে সাজপাৰ পিন্ধে সঁচাকৈ বহুত বেছি ভাল লাগে আৰু নাগাৰা নাম ইমান ধুনীয়াকৈ পৰিৱেশন কৰে আৰু লগতে মানে ধুনীয়াকৈ কাপোৰো পিন্ধে সঁচাকৈ বহুত বেছি ভাল লাগে আৰু জুবিনদা আৰু কৰৰ একপি ফটো বহুত ধুনীয়াকৈ ভাইৰেল হৈ আছে হয়তো জুবিন দায়ো অৰিশ্মা নাথক বহুত বেছি ভাল পায় কাৰণ জুবিন দাৰ লগত ফটো উঠিবৰ কাৰণে সকলোৱে ভাগ্য লাগিব আপোনালোকে নিজেই গম পাইছে জুবিন দা আনতকৈ বহুত বেলেগ এজন ব্যক্তি গতিকে জুবিন দাৰ লগত কথা পাতিবলৈও মানুহে নিজেই কয় লগত কাম কৰা মানুহেও যেন যি নেকি ভয় কৰে গতিকে জুবিন দাক সকলোৱে শ্ৰদ্ধা কৰে কিন্তু জুবিন দাই এনেকুৱা কিছুমান কথা কৈ দিয়ে ফটকে বিতৰ্কত আহে গতিকে জুবিন দাক যিহেতু আমাৰ হিয়াৰ আমঠো গতিকে জুবিন দাই কিছুমান কথা অলপমান গুৰুত্ব দিয়াটো উচিত তেওঁ নিজৰ বডিটোৰ কথা মানে ভাবিব লাগে যে তেওঁ আগতকৈ বহুতে মই মই কোৱা কথা নহয় এজন ব্যক্তিয়েও কৈছে যে জুবিন দা মানে বলিউডৰ যে যিকেইজন ছিংগাৰ তেওঁলোকতকৈও মানে ওপৰতহে তেওঁৰ প্ৰতিভা ইমান বেছি আছে তেওঁ ৰাইজৰ কাৰণেও বহুত ভাবে তেখেতৰ অনুৰাগীসকলে মানে জুবিন দাৰ ভুলটো কেতিয়াও মানে ধৰি নলয় সেইটো মানে জুবিন দাক মানে কি হ'ল এইটোৱে ক'বলৈ বিচাৰিছে তেওঁ নিচাজাতীয় বস্তুটো কম খাব লাগে নিজৰ বডিৰ কথা তেওঁ ভাবিব লাগে নহয় জানো গতিকে তেওঁ নিজৰ স্বাস্থ্যটো যদি ভাল হৈ থাকে তেতিয়াহে নিয়া গান বা চিনেমা পঠাব পাৰিব নহয় জানো গতিকে আমি এইটোৱেই বিচাৰোঁ জুবিন দা যাতে সদায় সুস্থ হৈ থাকক আৰু ঠিক আছে মই দুয়োগৰাকী ব্যক্তিৰে উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই